নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোৱে মোৰ চেনেলটোলৈ স্বাগতম। আজি আন এটা ভিডিঅ' আপোনালোকৰ মাজত লৈ আহিছোঁ। যি ভিডিঅ'টো হৈ গ'ল বেংকৰ ওপৰত। আমি বেংকৰ কথা জানিম, কিছু তথ্য যে বেংকৰ যেনে IFSC ক'ড, MICR ক'ড, এইবিলাক যোনবিলাক থাকে সেইবিলাক কেনেকৈ খন্তেকতে মোবাইলত আপুনি সুবিধা লাভ কৰিব, আৰু বেংক কোনটো জেগাত কোনটো ব্ৰাঞ্চ কেইটা ব্ৰাঞ্চ আছে সেইবোৰ আপুনি চব ডিটেইলছ আপুনি চেক কৰিব পাৰিব। আজি ভিডিঅ'টো সেইটোৱেই, আৰু মই দেখুৱাম ভিডিঅ'টো পলম নকৰি পেলাই আৰম্ভ কৰিব লওক। প্ৰথমতে আপুনি প্লে ষ্ট'ৰত যাব। প্লে ষ্ট'ৰত যোৱাৰ পাছত ইয়াতে চাৰ্চ কৰিব অল বেংক বেলেঞ্চ চেক বুলি এটা এপ আছে। ঢেৰ এপ ওলাই যাব, আপুনি এনেকৈ মাৰিলে মানে অল বেংক ডিটেইলছ বুলি মাৰিলে মানে ওলাই যাব। ডিটেইলছ এনেকৈ চাৰ্চ কৰিলে মানে ওলাব, এড আহিছে অল বেংক ডিটেইলছ। ইয়াতে বহুত অপশ্যন আহিছে, অল বেংক ডিটেইলছ বেলেঞ্চ IFSC বুলি দেখিছে, 4 নম্বৰত ওলাইছে, এইটোত আপুনি ক্লিক কৰি দিব। এইটো ক্লিক কৰি দিয়াৰ পিছত ইনষ্টল হৈ যাব। মই এইটো অলৰেডি ইনষ্টল কৰি থৈছোঁ। এইটো মই অ'পেন কৰি দেখুৱাম আপোনালোকক। এতিয়া অ'পেন কৰি দিয়াৰ লগালগ স্ক্ৰীণখন এনেকৈ ওলাব, দুটা অপশ্যন ওলাব, অল বেংক ডিটেইলছ, অল বেংক বেলেঞ্চ। প্ৰথমতে আপুনি যদি বেংকৰ তথ্য লাভ কৰিব বিচাৰে অল বেংক ডিটেইলছত যাব, আৰু প্ৰথমত চাৰ্চ বাই বেংক, বেংকটো এনেকৈ চাৰ্চ কৰি ল'ব। ইয়াতে আপোনাৰ কোনটো বেংক হয়, যেনেকৈ ষ্টেট বেংক, কোটাক বেংক, নেশ্যনেল পাঞ্জাব বেংক, পাঞ্জাব নেশ্যনেল বেংক, ষ্টেট বেংক, এইবোৰ ঢেৰ আছে। মই এতিয়া ষ্টেট বেংকটো চিলেক্ট কৰি লৈছোঁ। মই আসাম চিলেক্ট কৰিম, ডিষ্ট্ৰিক্ট চিলেক্ট কৰিম, গুৱাহাটী, গুৱাহাটীৰ পৰা ব্ৰাঞ্চ চিলেক্ট কৰিম। এটছক কিমান ব্ৰাঞ্চ আছে, ৰিহাবাৰী ব্ৰাঞ্চটো মই যেতিয়া চিলেক্ট কৰি দিম, তাতে ইয়াতে তথ্য আপুনি লাভ কৰিব পাৰিছে দেখিছে। IFSC ক'ড SBIN0013294, MICR ক'ড NNID MICR ক'ড, এড্ৰেছটো দিছে AK আজাদ ৰোড, গুৱাহাটী 7-81-008। ফোন নম্বৰটো যদি দি থয় তেতিয়া ফোন নম্বৰটো পাব, আৰু ফোন নম্বৰটো যদি দি নথয় তেতিয়াহ'লে আপুনি ফোন নম্বৰটো লাভ কৰিব নোৱাৰে। এইটো সকলো তথ্য আপুনি কপি কৰি পেলাই, কপি IFSC এইটো ক'ড কপি কৰি পেলাই কোনো এটা দৰকাৰী জেগাত আপুনি পেষ্ট কৰি পেলাই সেইটো ছাবমিট কৰিব পাৰিব। যদি মেণ্ডেটৰী হয় আপোনাৰ কাৰণে সুবিধা হ'ব, আপুনি আৰু পাছবুক লৈ ঘূৰি ফুৰিব নালাগে IFSC MICR ক'ড চাবৰ কাৰণে, ইয়াতে আপুনি মোবাইলতে লাভ কৰিব পাৰিব। মই কপি কৰি নেদেখাওঁ, আপুনি মন গ'লে কপি কৰি ল'ব পাৰে। মই নেক্সট অপশ্যনটোত যাম। এতিয়া এডভাৰটাইজ ওলাই গৈছে, ৰৈ দিছোঁ মই অলপ। নেক্সট অপশ্যনটো হৈ গ'ল, আপুনি ইয়াত ডাইৰেক্ট IFSC ক'ডো চাৰ্চ কৰিব পাৰে। যেনেকৈ IFSC ক'ডটো যদি জানে তেতিয়া আপুনি IFSC ক'ডটো দি দিলে মানে ডিটেইলছবিলাক ওলাই যাব, ব্ৰাঞ্চটো ক'ত আছে, বেংকটো ক'ত আছে, চব ডিটেইলছ ওলাই যাব। মই এতিয়া IFSC ক'ড চাৰ্চ নকৰোঁ, গতিকে বেক কৰোঁ। বেংকটোৱে চৰি এপটো এটাই উইক পইণ্ট আছে, ইয়াতে এডভাৰটাইজ ওলাই থাকে, সেইটো আপুনি নিজে হেৰি কৰি ল'ব পাৰিব। যেনেকৈ MICR ক'ডটো দি পেলাইও আপুনি ডিটেইলছ লাভ কৰিব পাৰিব, আৰু ইয়াতে ব্ৰাঞ্চ নেম, ব্ৰাঞ্চবিলাক, ব্ৰাঞ্চ ক'ড ক'ত আছে, ধৰক এখন ডিষ্ট্ৰিক্টত 2-3টা ব্ৰাঞ্চ আছে, তেনেকৈ আপুনি এতিয়া যেনেকৈ মই গুৱাহাটী ব্ৰাঞ্চটো চালোঁ, ষ্টেট বেংক, দোহা বেংক, ডুবাই বেংকো আছে, ইয়াত ঢেৰ বেংক আছে। আপুনি সকলো তথ্য লাভ কৰিবলৈ সক্ষম হৈ যাব অতি সোনকালে, কম সময়ৰ ভিতৰত। ভিডিঅ'টো অলৰেডি 4 মিনিট হ'লেই। নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক লিমিটেড, এইটোত যাওঁ। ইয়াতে গৈ পেলাই চাওক ইয়াতে ব্ৰাঞ্চ ক'ড ক'ত আছে, বাইহাটা চাৰিআলিত আছে, গুৱাহাটী, শুৱালকুছিত আছে, গণুচাত আছে, জুৰত তিনিআলিত আছে। জুৰত তিনিআলিটো চিলেক্ট কৰিলোঁ, ইয়াত চব ডিটেইলছ ওলাই গৈছে, ব্ৰাঞ্চ তিনিআলি, এড্ৰেছটো সম্পূৰ্ণৰূপে দিয়া আছে, IFSC ক'ড দিয়া আছে, MICR ক'ড দিয়া আছে, চিটি দিয়া আছে, ডিষ্ট্ৰিক্টত আছাম দিয়া আছে, যদি কণ্টেক্ট নাম্বাৰটো তেওঁলোকে প্ৰভাইড কৰে আপুনি পাই যাব। গতিকে সকলো অল ইন ওৱান এপ হয়, এইটো সকলো ডিটেইলছ আপুনি চাব পাৰিব, অল বেংক ডিটেইলছ এপ। একচুৱেলি বেংকটোৰ লগতো আছে অল বেংক বেলেঞ্চ বুলি, আৰু এপটোত আছে বেংক ডিটেইল, অল বেংক ডিটেইলছ বুলি, সেইটো কাৰণে অলপ কনফিউজ হৈ যায়। কিন্তু আপুনি ভিডিঅ'টো সম্পূৰ্ণৰূপে চালে যেতিয়া আপুনি এপটো ইনষ্টল কৰিবলৈ পাৰিব। আৰু ভিডিঅ'টো আজিলৈ ইমানটোৱে, বেছি দীঘলীয়া নকৰোঁ। যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিলে মোৰ চেনেল ভিডিঅ'টো লাইক কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু যদি কিবা তথ্যৰ কথা জানিব মন আছে কমেণ্ট কৰিব, ভিডিঅ'টো কেনেকুৱা হৈছে সেইটো কমেণ্ট কৰিব। যদি ভাল লাগে লাইক দি দিব, লাইক কৰিব নাপাহৰিব। আৰু আপোনাৰ আজিকালিতোটো চব অনলাইন হৈ গৈছে, বেংক ডিটেইলছটো পোৱা জৰুৰী হয়, সেইটো কাৰণে মই ভিডিঅ'টো বনালোঁ। ধন্যবাদ।